আজি মোৰ বহুত ভাল লাগিছে। এইটো মোৰ ভুলটো সেবা কৰ্তৃপক্ষ অনিচ্ছাকৃতভাৱে হৈছে বুলিয়ে ভাবিছোঁ, কিন্তু আজি তেওঁলোকে যিহেতু আমাৰ ঘৰলৈ আহি এনেদৰে মোৰ মনোবল বঢ়াইছে, সেইবাবে মই তেওঁলোকক অশেষ ধন্যবাদ জনাইছোঁ। কৰম শ্ৰদ্ধেয় আজি আমাৰ মাজত উপস্থিত হোৱা অসম মাধ্যমিক শিক্ষা পৰিষদৰ সন্মানীয় বিষয়াসকল, আৰু মই হয় আজি মোৰ বহুত ভাল লাগিছে। এইটো মোৰ ভুলটো সেবা কৰ্তৃপক্ষ অনিচ্ছাকৃতভাৱে হৈছে বুলিয়ে ভাবিছোঁ, কিন্তু আজি তেওঁলোকে যিহেতু আমাৰ ঘৰলৈ আহি এনেদৰে মোৰ মনোবল বঢ়াইছে, সেইবাবে মই তেওঁলোকক অশেষ ধন্যবাদ জনাইছোঁ। আৰু ইয়াৰ পিছতো যাতে মই এনেদৰে ভাল ৰিজাল্ট কৰিব পাৰোঁ তাৰ বাবে সকলোৰে ওচৰত আশীৰ্বাদ বিচাৰিছোঁ, ধন্যবাদ। হয়, মই পৰীক্ষা দিয়াৰ আগলৈকে ভবা নাছিলোঁ, কিন্তু পৰীক্ষা দিয়াৰ পাছত মই ভাবিছিলোঁ যে কিবা এটা আহিবও পাৰে মোৰ পজিশ্যন, কিন্তু যেতিয়া ৰিজাল্ট ওলাইছিলে তেতিয়া কিন্তু মনটো বেয়া লাগিছিলে, কিন্তু যেতিয়া মই পৰীক্ষণ কৰিলোঁ তেওঁলোকে শুদ্ধ ৰিজাল্টটো দিছে, সেইবাবে মই বহুত সুখী। মোৰ ছায়েন্সত কম আহিছিলে, মোৰ 67 আহিছিলে, এতিয়া মোৰ 99 আহিছে, সৰ্বমুঠ মই 592 পাইছোঁ 600ৰ ভিতৰত। ভৱিষ্যতে মই প্ৰথমতে এজন সুনাগৰিক হ'ব বিচাৰোঁ, তাৰপিছতে মই এগৰাকী দক্ষ প্ৰশাসনিক বিষয়া হ'ব বিচাৰোঁ। পঢ়াৰ তেনেকৈ মই ঘণ্টা হিচাপ কৰি পঢ়া নাছিলোঁ, যেতিয়া মন গৈছিলে তেতিয়াই পঢ়িছিলোঁ। পঢ়াৰ উপৰি মই কবিতা আবৃত্তি কৰি ভাল পাওঁ, আৰ্ট আঁকি ভাল পাওঁ আৰু নাচি ভাল পাওঁ। প্ৰতীক্ষাৰ অন্তত আজি এটা সুফল পাইছোঁ। আচলতে আমি আগতেই পাব লাগিছিল, শেহতীয়াকৈ হ'লেও আমি পোৱাৰ কাৰণে আমি নথৈ আনন্দিত হৈছোঁ। এই ক্ষেত্ৰত আমি প্ৰাৰ্থনাকো অভিনন্দন জনাইছোঁ। আমাৰ প্ৰাৰ্থনাই আমাৰ বিদ্যালয়খনলৈ এটা গৌৰৱ আনিলে তথা আমাৰ গোটেই হলগুৰি অঞ্চলটোলৈ এটা গৌৰৱ আনিলে। আমি আগতেই আশা কৰিছিলোঁ যে প্ৰথমতে আমি আশা কৰি আছিলোঁ যে প্ৰাৰ্থনাই এটা পজিশ্যন পাব, কিন্তু কিবা ভুলবশতঃ হয়তো এইটো হৈ নুঠিল। তাৰপিছত আমাৰ পুনৰীক্ষণত এই ভাল ফল অহাৰ কাৰণে আমি পুনৰ আজি এই যিটো আমাৰ খবৰ, এই খবৰটো পাই আমি নথৈ আনন্দিত হৈছোঁ। ৰিজাল্টটো পাবলৈ আমি 15 জনত, এই ফলাফল সকলোৱে জানে, মেট্ৰিকৰ ৰিজাল্ট 15 জনত পালোঁ। 15 জনত পাওঁতে আমাৰ ৰিজাল্টটো কি হ'ল, আমি মনঃপুতভাৱে ৰিজাল্টটো আমিতো নাপালোঁ, ছাত্ৰীগৰাকীও নাপালে, কিন্তু কি হ'ল, আজি মই প্ৰথমে জয়জয়তীয় মানে আমাৰ সেৱাক ধন্যবাদ জনাইছোঁ। তেখেতলোকে ছোৱালীজনীক মানে ছোৱালীজনী যিটো বিচাৰিছিলে সেই বিচৰাৰ সকলোখিনি শুদ্ধ বিচাৰ এটা দিলে কাৰণে প্ৰথমে তেখেতলোকৰ ওচৰত মোৰ চিৰকৃতজ্ঞ। কিন্তু আমি এই এমাহজোৰা উৎকণ্ঠাটোৰ বহুত কষ্টৰে আমি জীয়ালোঁ, কাৰণ তাই বৰ মানসিকভাৱে অকণমান ভাগি পৰিছিলে। তাই কৈছে যে মোৰ এইটো নম্বৰ কেতিয়াও মনঃপুত্ৰ নহয়। আজি মনঃপুত্ৰভাৱে পাইছোঁ, মই বিশেষ নকওঁ, সকলোকে মই চিৰকৃতজ্ঞ এইটো কাৰণে তেখেতলোকে যে শুদ্ধ বিচাৰটো দিলে।